নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল লগতে মোৰ প্ৰত্যেক জনসাধাৰণৰ বাবে প্ৰতিদিনৰ নিচিনা আজিও এটা বহুতো গুৰুত্বপূৰ্ণ খবৰৰ সৈতে এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ গতিকে আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰাই সাংসদকৈ মনোযোগেৰে চাই যাব আজি এইটো ভিডিঅ'তে প্ৰথমতে আলোচনা কৰিম স্কলাৰশ্বিপৰ যিটো পি এফ এম এছ সেই পি এফ এম এছলৈ গুচি গৈছে আৰু ৰিজেক্ট হৈছে কিছুমানৰ সেই বিষয়ে আজি এইটো প্ৰমাণিতভাৱে জনাই দিম কাৰ কাৰ এনেকুৱা হৈছে আৰু কাৰ কাৰ হোৱা নাই সেই হবিহে ছাত্ৰ ছাত্ৰীসকল জানিব লাগিব আজি এইটো ভিডিঅ'ৰ জৰিয়তে তাৰপিছতে আলোচনা মাহে হেজাৰ টকা লাভ কৰিব কোনসকলে লাভ কৰিব সবিহে আজি এইটো ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম আৰু কেনেকৈ এপাই আবেদন কৰিব সবিহেও জনাই দিম তাৰপিছত আলোচনা কৰিম লগতে সকলো ছাত্ৰ ছাত্ৰীৰ বাবে তিনিটাকৈ ভাল খবৰ লৈ আহিছো আজি এইটো ভিডিঅ'ৰ জৰিয়তে গতিকে সকলোৱে মনোযোগেৰে ভিডিঅ'টো শেহলৈকে চাই যাব আৰু আমাৰ চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আহক আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ছাত্ৰীসকলৰ আজিৰ প্ৰথমটো খবৰে হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ এটা ডাঙৰ খবৰ যিসকলে স্কলাৰশ্বিপত আবেদন কৰিছিল অৰ্থাৎ এপ্লাই কৰিছিল সেইসকলৰ বাবে খুবেই এটা গুৰুত্বপূৰ্ণ আপডেট আহিছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই পেজকেইটা যদি মনোযোগেৰে চোৱা ইয়াত কৈছে এপ্লিকেশ্যন আইডিৰ ওপৰত দিয়া আছে তাৰপিছত এপ্লিকেশ্যন ষ্টেটাছ দিয়া আছে এপ্লিকেশ্যন ষ্টেটাছত দিয়া আছে এপ্লিকেশ্যন এন ট্ৰুভ পি এফ এম এছ ফৰ পে'মেণ্টত গুচি গৈছে কিন্তু ইয়াত চোৱা তোমালোকে এপ্লিকেশ্যন ভেৰিফাইড স্কুল ইনষ্টিটিউট কলেজত এছ আহিছে এপ্লিকেশ্যন ভেৰিফাইড বাই ষ্টেট বৰ্ড অফিচত এছ আহিছে তাৰপিছত এপ্লিকেশ্যন আধাৰ কাৰ্ড সেইটোত ন আহি আহি আছে কিন্তু তাৰপিছত এপ্লিকেশ্যন বেংক একাউণ্ট ডিটেইলছ বেলিটেৰেড সেইটোতো ন আহিয়ে আছে তাৰপিছত এপ্লিকেশ্যন ফাউণ্ড বা ডুপ্লিকেট বাই ছিষ্টেম যিটো আছে সেইটোতো ন হৈ আছে তাৰপিছত আহিছে চিলেক্ট ফ'ৰ স্কলাৰশ্বিপ মেৰিট লিষ্ট যিটো নহালৈকে ছাত্ৰ ছাত্ৰীসকলে টকাখিনি নাপায় কিন্তু এই এছ নহালৈকে বেংক একাউণ্টত এছ ডুপ্লিকেট বাই ছিষ্টিম এছ আৰু চিলেক্ট ফৰ স্কলাৰশ্বিপ মেৰিট লিষ্ট সেইটো এছ নোহোৱাকৈ পি এফ এম এছত যিটো এছ আহি গৈছে কিন্তু এইটো প্ৰব্লেম নে ছাত্ৰ ছাত্ৰীসকলৰ ভাল খবৰ আজি পৰৱৰ্তী ভিডিঅ'ৰ সৈতে জনাই দিম কিন্তু ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ এনেকুৱা মেছেজটো আহিছে নেকি তোমালোকে আজিয়ে লগ ইন কৰি তোমালোকে চোৱা ইয়াত কৈছে তোমালোকক চোৱা স্কলাৰশ্বিপ এমাউণ্ট প্ৰচেছ ফ্ৰম এন এছ পি টু পি এফ এম এছ ইয়াত পি এফ এছ পি এফ এম এছ প্ৰকেন নো এন অব্লিক এন এ এন এ এনেকুৱা আহিছে কাৰ কাৰ আহিছে তোমালোকে কমেণ্ট বক্সত জনাই যোৱা আমি পৰৱৰ্তী ভিডিঅ'ৰ সৈতে জনাই দিম এইটো আচলতে কি ছাত্ৰ ছাত্ৰীসকলৰ ভাল খবৰ নে বেয়া খবৰ সবিহে জনাই দিম গতিকে আজি অহা আৰম্ভ কৰো দ্বিতীয়টো খবৰ সৈতে তৃতীয় নম্বৰ খবৰটো হৈছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ চৰকাৰে শিক্ষিত যুৱক যুৱতী প্ৰকৃত ডিগ্ৰী থকাৰ বাবে শাস্তি দিছে এই মন্তব্য কৰিছে ৰাহুল গান্ধীয়ে কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে দেহত বৰ্ধিত নিবনুৱা সমস্যা সন্দৰ্ভত মোদী চৰকাৰক কৰ্ত কৰিছে তেওঁ কয় যে চৰকাৰে শিক্ষিত যুৱক যুৱতীসকলক শাস্তি দিছে এই সন্দৰ্ভত বুধবাৰে এক টুইটাৰ কৰে ৰাহুল গান্ধীয়ে টুইটত ৰাহুল গান্ধীয়ে কয় যে শিক্ষিত যুৱক যুৱতীসকলে নিবনুৱাৰ সন্মুখীন হৈছে এনে লাগিছে যে ভাৰত চৰকাৰে তেওঁলোকক উপকৃত ডিগ্ৰী থকাৰ বাবে শাস্তি দিছে বিশেষকৈ অ' বি চি এচ চি এছ টি প্ৰাৰ্থীসকলক ৰাহুল গান্ধীয়ে এই টুইটাৰৰ সৈতে এখন ইংৰাজী বাতৰি কাকতৰ প্ৰতিবেদনৰ সংখ্যাও লগ কৰে ইপিনে লোকসভাত কংগ্ৰেছৰ তিনিজন সাংসদৰ প্ৰশ্নৰ উত্তৰত কেন্দ্ৰীয় মন্ত্ৰী নৃতংকায়ে কয় যে কেন্দ্ৰীয় উচ্চ শিক্ষা প্ৰতিষ্ঠানৰ ষাঠি শতাংশ অ' বি চি আৰু চল্লিছ শতাংশ এইচ চি এছ টিৰ শিক্ষকৰ পদ খালী আছে আৰু তৃতীয় নম্বৰ খবৰটোৰ সৈতে আছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ এটা ভাল খবৰ অটল পেঞ্চন যোজনাত দৈনিক সাত টকা ইনভেষ্ট কৰি প্রতিমাহে পাক পাঁচ হেজাৰ টকাৰ পেঞ্চন জানক কেনেকৈ কৰিব এয়া আবেদন আপুনি আপোনাৰ পেঞ্চনত লৈ চিন্তিত নেকি এতিয়াৰ পৰা বিনিয়োগ কৰি অৱসৰ পিছত যোনা হৈছিল ওঠৰৰ পৰা চল্লিশ বছৰৰ বয়সৰ যি কোনো ভাৰতীয় নাগৰিকে এই আঁচনিত বিনিয়োগ কৰি পেঞ্চন লাভ কৰিব পাৰে ইয়াৰ বাবে বেংক বা ডাকঘৰত একাউণ্ট থকাটো প্ৰয়োজনীয় আঁচনিখনৰ পৰা ষাঠি বছৰৰ পিছত জমা কৰ্তা সকলো

যিমান সোনকালে এই আঁচনিখনৰ যোগদান কৰিব আপুনি সিমান বেছি লাভ আহৰণ কৰিব পাৰিব যদি এজন ব্যক্তিয়ে ওঠৰ বছৰৰ বয়সত এই আঁচনিখন যোগদান কৰে তেন্তে এতিয়াও ষাঠি বছৰ বয়সৰ পিছত প্ৰতি মাহে পাঁচ হাজাৰ টকা মাহিলী পেঞ্চনৰ বাবে প্ৰতি মাহে দুশ দহ টকা জমা কৰিব লাগিব অৰ্থ হৈছে যে এই আঁচনিত প্ৰতিদিনে মাত্ৰ সাত টকা জমা কৰি আপুনি প্ৰতি মাহে পাঁচ হাজাৰ টকা পেঞ্চন লাভ কৰিব পাৰে আঁচনিখনত প্ৰতি মাহে এক হাজাৰ টকাৰ মাহিলী পেঞ্চনৰ বাবে প্ৰতি মাহে মাত্ৰ বিয়াল্লিছ টকা জমা কৰিব লাগিব দুই হেজাৰ টকাৰ বাবে প্ৰতি মাহে চৌৰাশী টকা তিনি হাজাৰ টকাৰ বাবে এশ ছাব্বিছ টকা আৰু চাৰি হাজাৰ টকাৰ বাবে প্ৰতি মাহে এশ পাঁষট্টি টকাকৈ জমা কৰিব লাগিব অটল পেঞ্চন যোজনাৰ গ্ৰাহকসকলে আঁচনিত কৰা সেনদেন পৰীক্ষা কৰিবলৈ এ পি ৱাই মোবাইল এপ্লিকেশ্যন এ পি ৱাই আৰু এন পি এছ লাইট এপ অৰ্থাৎ এ পি ৱাই এন এন পি এছ লাইট এপ ব্যৱহাৰ কৰিব পাৰে এ পি ৱাই ব্যৱহাৰকাৰীসকলৰ বাবে শেহতীয়াকৈ পাঁচটা লেনদেন পৰীক্ষাৰ বাবে কোনো মাচুল আদায় কৰা নহয় অৱশ্যে আপুনি কোনো মাচুল অবিহনে আপোনাৰ লেনদেনৰ বিবৃত্তি আৰু ই ই পি আৰ এন এন ডাউনলোড কৰিব পাৰে আপোনাৰ ই পি ৱাই লেনদেনৰ বিবৃতি চাবলৈ আপুনি এ পি ৱাই এন এছ এ ডি এল চি আৰ এ ৱেবছাইটলৈ যাব লাগিব ইয়াত লগ ইন কৰিবলৈ কৰিবলৈ আপোনাক আপোনাৰ পি আৰ এ এন আৰু সঞ্চয় একাউণ্টৰ বিৱৰণৰ প্ৰয়োজন হ'ব যদি আপোনাৰ পি আৰ এন এন এ এন উপলব্ধ নহয় আপুনি আপোনাৰ নাম একাউণ্ট নাম্বাৰ আৰু জন্মৰ তাৰিখ ব্যৱহাৰ কৰিব লাগিব এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ কৰণাৰ বয়ংকৰ ৰূপ প্ৰতিখন বিদ্যালয় শিক্ষক কৰ্মচাৰীক গড়ৰ পৰাই কাম কৰিবলৈ নিৰ্দেশ দিছে চৰকাৰে কৰণাৰ বয়ংকৰ ৰূপ প্ৰতিখন বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী গড়ৰ পৰাই কাম কৰিবলৈ নিৰ্দেশ দিছে বোম্বাই চৰকাৰে কৈছে মুম্বাইত বৰ্ধিত কৰনা ঘটনৰ প্ৰতি দৃষ্ট ৰাখিয়ে বি এম চি এদ্য়ালয় কৰ্মচাৰী সকলক গড়ৰ পৰাই কাম কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে অনুসৰি কৰ্মচাৰীক দ্বাদশ অৱস্থাত শৈক্ষিক কৰ্মচাৰীসকলক বিদ্যালয়লৈ আহিবলৈ অনুমতি দিয়া হোৱাৰ লগতে বিদ্যালয় চৌহদৰ অনলাইন ক্লাছ লোৱাৰো অনুমতি দিয়া হৈছিল তো শেহতীয়াকৈ দিয়াই বিজ্ঞপ্তি স্কুললৈ অহা বন্ধ কৰি পুনৰ গড়ৰ পৰাই অনলাইন ক্লাছ কৰাৰ নিৰ্দেশ দিয়ে বি এম চি

গান্ধ বিশ্ববিদ্যালয় নামবৰ্তি আৰু পুনৰ পঞ্জীয়নৰ অন্তিম তাৰিখ বৃদ্ধি কৰা হৈছে বিশ্ববিদ্যালয় নামভৰ্তি আৰু পুনৰ পঞ্জীয়নৰ অন্তিম তাৰিখ বৃদ্ধি কৰা হৈছে পূৰ্বে প্ৰকাশ কৰা অনুসৰি দুহেজাৰ একৈশত শিক্ষাবৰ্ষৰ পুনৰ পঞ্জীয়ন আৰু নামবৰ্তিৰ অন্তিম তাৰিখলৈকে জানুৱাৰীলৈকে বাচিল যদিও এতিয়া ইয়াৰ সময়সীমা একত্ৰিশ মাৰ্চ দুহেজাৰ একৈশলৈকে বৃদ্ধি কৰি দিয়া হৈছে বিশ্ববিদ্যালয়খনৰ অফিচিয়েল টুইটাৰত এই কথা ঘোষণা কৰা হৈছে আই জি এন অ' ইউৰ ইউৰ নামবৰ্তে আৰু পুনৰ পঞ্জীয়নৰ সময়সীমা দুহেজাৰ একৈছৰ জানুৱাৰীৰ পৰা একত্ৰিছ মাৰ্চ দুহেজাৰ একৈশলৈকে বৃদ্ধি কৰা হৈছে ষোল্ল মাৰ্চৰ টুইটাৰত এনেদৰে কোৱা গৈছে ইন্দিৰা গান্ধী নেশ্যনেল মুক্ত বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আৰু তলত এটা লিংক দিয়া আছে এই লিংকত ক্লিক কৰি শিক্ষাৰ্থীসকলে নামভৰ্তি কৰিব পাৰিব অ' পুনৰ পঞ্জীয়নৰ বাবে এই লিংকত ক্লিক কৰি লাগিব শিক্ষাৰ্থীসকলে তলত যিটো লিংক দিয়া আছে তাৰপিছত দুহেজাৰ একৈছ বৰ্ষৰ শিক্ষাবৰ্ষৰ বাবে শিক্ষাৰ্থীসকলে শিক্ষা পঞ্জীয়ন কৰিবলৈ তলৰ ৱেবছাইটত ভিজিট কৰিব পাৰে আই জি এন অ' ইউ ডট এ চি ডট ইন এইটো ৱেবছাইটত গৈ আপোনালোকে আবেদন বা সবিশো জানিব পাৰিব